কোভিডর বিরুদ্ধে হার নমানা যুঁজ এজন যুবকর। ধন না থাকিলেও মনটো শরীরটোক আগবঢ়াইছে কোভিড যোদ্ধালৈ। এজন বৰহমপুৰৰ যুবক মনোজ হাজৰিকা। কোভিডৰ এই জটিল পৰিস্থিতিত ৰাইজৰ আশীৰ্বাদ পাইছে মনোজে। কোভিডে বিপৰ্যস্ত কৰি তোলা জীৱনক ৰক্ষা কৰিবলৈ মনোজ হাজৰিকাই স্বয়ং প্ৰেৰণাৰে হাতত লৈছে সজাগতামূলক ব্যৱস্থা। ঘৰে ঘৰে গৈ ভেকচিনৰ প্ৰয়োজনীয়তা বুজাইছে মনোজে। লগতে প্ৰতিটো ভেকচিন কেন্দ্ৰত স্বাস্থ্য বিভাগক সহায় কৰি আহিছে মনোজ হাজৰিকাই। মনোজে বহুত ভাল কাম কৰিছে আমাক, ইমানখিনি তেওঁ চহিদাটো হওক, হাই ছেকেণ্ডেৰীত হওক, য'তে কৰিছোঁ আমি কোভিড ডিউটি, তেওঁ আমাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈছে, তেওঁক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। তেওঁ আমাৰ ব্ৰহ্মপুৰ আণ্ডাৰ অধীনত যোন জেগাতেই তেওঁ কেম্প হৈছে, তেওঁ নিস্বাৰ্থভাৱে তেওঁ আমাৰ লগত ওতঃপ্ৰোতভাৱে সহায় কৰি আহিছে, জড়িত কৰি আহিছে আৰু মানুহখিনিক তেওঁ সুকলমে বুজাব পাৰিছে, যিহেতু মানে একো হাই হুলস্থুল নহ যাতে কোনেও নকৰে, তেওঁ যথেষ্ট সহায় কৰি আহিছে আৰু ভৱিষ্যতেও তেওঁ তেনেকৈ কৰি যাব বুলি আশা ৰাখিছোঁ। আৰু যতেই ভেকচিন লৈছে যুৱকজনে পুৱাই তেনে প্ৰতিটো কেন্দ্ৰত উপস্থিত হৈ ৰাইজক সামাজিক দূৰত্ব বৰ্তাই ৰাখি ভেকচিন গ্ৰহণ কৰিবলৈ আহ্বান জনায়। কালি আহি ইয়াত যে কেম্পটো হ'ব, সেই অলৰেডি আদৰ্শ গাঁও, বেজৰগাঁও, নেধাৰগাঁও, হাতনি ভেটা, ব্ৰহ্মপুৰ কেম্প আদি কৰি গোটেই মানুহখিনি জনাই দিছোঁ যে কাইলৈ আপোনালোকক 9 বজাত ব্ৰহ্মপুৰ আদৰ্শ গাঁও LP স্কুলত আপোনালোকে উপস্থিত হ'ব। উপস্থিত হৈ গৈ আপোনালোকে নিজৰ হেৰি বেজিটো লৈ পেলাই আপুনি সুৰক্ষিত হৈ থাকিবৰ কাৰণে মই আহ্বান জনাইছোঁ। কোনো ধৰণৰ পাৰিশ্ৰমিক গ্ৰহণ নকৰি স্বাস্থ্যকৰ্মীসকলৰ সৈতে নিস্বাৰ্থভাৱে সেৱা আগবঢ়োৱাৰ বাবে সকলোৱে এতিয়া প্ৰশংসাৰে উপচাইছে। মানুহক শাৰী পতাই দিবলৈ পুৱা 4 বজাতে ভেকচিন কেন্দ্ৰ পায় মনোজে। চাহ একাপো নোখোৱাকৈ ভেকচিন কেন্দ্ৰত কৰ্তব্য কৰে মনোজে। মই 8টা কেন্দ্ৰত সহায় কৰি আহিছোঁ, নিস্বাৰ্থভাৱে লাগি আহিছোঁ, ইয়াত কোনো মোৰ পইচা পাতি লোৱা কথা কোনো কোৱা নাই, খালি মই সহায়হে কৰি আহিছোঁ কেৱল। 2002 চনতে স্নাতক উত্তীৰ্ণ মনোজ হাজৰিকাই ঘৰুৱা শিক্ষকতাৰে জীৱিকা অৰ্জন কৰি আছিল যদিও কোভিড সৃষ্ট পৰিৱেশৰ বাবে সেয়াও বন্ধ হৈ পৰাত মনোনিৱেশ কৰিছে মানৱ সেৱাত। বৰহমপুৰৰ পৰা ঋতু নেওগৰ ৰিপৰ্ট, প্ৰাগ নিউজ।